এলায়েন্সত AIUDF অন্তৰ্ভুক্ত নহয় বুলি ৰাহুল গান্ধীয়ে ঘোষণা কৰাৰ পিছতে এতিয়া AIUDFৰ সাধাৰণ সম্পাদক তথা দলগাঁও সমষ্টিৰ বিধায়ক মজিবুর রহমানে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰি কৈছে যে অসম কংগ্ৰেছ আগন্তুক নিৰ্বাচনত অল আউট হ'ব। অসম কংগ্ৰেছে মেটছ ফিক্সিং কৰিছে। আগন্তুক 2024ৰ লোকসভা নিৰ্বাচনত অসমৰ কংগ্ৰেছ শূন্য হ'ব। কংগ্ৰেছ মানে আপোনাৰ শূন্য হ'ব, শূন্যৰ ঘৰতে মানে থাকি ইহঁত আউট হ'ব, যুদ্ধৰ ময়দানত দেখা পোৱা যাব কোনে কি কৰিব পাৰে। AIUDFে 3খন আসন পাব আৰু সেই আসন লাভ কৰাটো এতিয়া নিশ্চিত বুলি উল্লেখ কৰিছে AIUDFে। ইণ্ডিয়া যদি AIUDF অন্তৰ্ভুক্ত হ'লহেঁতেন তেতিয়াহ'লে কিন্তু অসমত আগন্তুক লোকসভা নিৰ্বাচনত তেওঁলোকে 14খনৰ ভিতৰত 8খনেই আসন পালেহেঁতেন বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য আজমল বাহিনীয়ে। এই ইণ্ডিয়া গঠবন্ধন যদি আজমল চাহাবক ৰাখিলেহেঁতেন অসমৰ পৰা কমচে কম UDF আৰু আপোনাৰ হেৰি কংগ্ৰেছে মিলি আপোনাৰ 8খন ছিট পালেহেঁতেন। AIUDFৰ যিকেইটা সমষ্টিত প্ৰাৰ্থী নাথাকে বিকল্প সন্ধান কৰিব তেওঁলোকে। ইতিমধ্যে BPFৰ বিধায়কে AIUDFৰ সৈতে আলোচনা কৰা বুলি ক'লে AIUDFৰ সম্পাদকগৰাকীয়ে। তেওঁ উল্লেখ কৰিছে যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ফৰ্মুলাত ভৰি দিলে কংগ্ৰেছে, BJPয়ে 11খন আসন আৰু 3খন AIUDFে লাভ কৰিব আৰু সংখ্যালঘু অঞ্চলত কংগ্ৰেছে নাপায় ভোট, অৰ্থাৎ সংখ্যালঘু অঞ্চলত কংগ্ৰেছৰ ফেক্টৰ নহয় বুলি তেওঁ উল্লেখ কৰিছে। আৰু এই সন্দৰ্ভত দেখিবলৈ পোৱা গৈছে যে ইণ্ডিয়াত যিহেতু এতিয়া AIUDFক অন্তৰ্ভুক্ত কৰা নাই, তাৰপিছতেই AIUDF বাহিনী এতিয়া তেওঁলোকে খঙত অগ্নিশৰ্মা হৈ পৰিছে আৰু এনেদৰে তেওঁলোকে নিজৰ যি ক্ষোভ আছে বা যি অসন্তুষ্টি আছে সেয়া ব্যক্ত কৰা পৰিলক্ষিত হৈছে। ইণ্ডিয়া এলায়েন্সত AIUDF অন্তৰ্ভুক্ত নহয় বুলি ৰাহুল গান্ধীয়ে ঘোষণা কৰাৰ পিছতে এতিয়া AIUDFৰ সাধাৰণ সম্পাদক তথা দলগাঁও সমষ্টিৰ বিধায়ক মজিবুর রহমানে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰি কৈছে যে অসম কংগ্ৰেছ আগন্তুক নিৰ্বাচনত অল আউট হ'ব। অসম কংগ্ৰেছে মেটছ ফিক্সিং কৰিছে। আগন্তুক 2024ৰ লোকসভা নিৰ্বাচনত অসমৰ কংগ্ৰেছ শূন্য হ'ব। কংগ্ৰেছ মানে আপোনাৰ শূন্য হ'ব, শূন্যৰ ঘৰতে মানে থাকি ইহঁত আউট হ'ব, যুদ্ধৰ ময়দানত দেখা পোৱা যাব কোনে কি কৰিব পাৰে। AIUDFে 3খন আসন পাব আৰু সেই আসন লাভ কৰাটো এতিয়া নিশ্চিত বুলি উল্লেখ কৰিছে AIUDFে। ইণ্ডিয়া যদি AIUDF অন্তৰ্ভুক্ত হ'লহেঁতেন তেতিয়াহ'লে কিন্তু অসমত আগন্তুক লোকসভা নিৰ্বাচনত তেওঁলোকে 14খনৰ ভিতৰত 8খনেই আসন পালেহেঁতেন বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য আজমল বাহিনীয়ে। এই ইণ্ডিয়া গঠবন্ধন যদি আজমল চাহাবক ৰাখিলেহেঁতেন অসমৰ পৰা কমচে কম UDF আৰু আপোনাৰ হেৰি কংগ্ৰেছে মিলি আপোনাৰ 8খন ছিট পালেহেঁতেন। AIUDFৰ যিকেইটা সমষ্টিত প্ৰাৰ্থী নাথাকে বিকল্প সন্ধান কৰিব তেওঁলোকে। ইতিমধ্যে BPFৰ বিধায়কে AIUDFৰ সৈতে আলোচনা কৰা বুলি ক'লে AIUDFৰ সম্পাদকগৰাকীয়ে। তেওঁ উল্লেখ কৰিছে যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ফৰ্মুলাত ভৰি দিলে কংগ্ৰেছে, BJPয়ে 11খন আসন আৰু 3খন AIUDFে লাভ কৰিব আৰু সংখ্যালঘু অঞ্চলত কংগ্ৰেছে নাপায় ভোট, অৰ্থাৎ সংখ্যালঘু অঞ্চলত কংগ্ৰেছৰ ফেক্টৰ নহয় বুলি তেওঁ উল্লেখ কৰিছে। আৰু এই সন্দৰ্ভত দেখিবলৈ পোৱা গৈছে যে ইণ্ডিয়াত যিহেতু এতিয়া AIUDFক অন্তৰ্ভুক্ত কৰা নাই, তাৰপিছতেই AIUDF বাহিনী এতিয়া তেওঁলোকে খঙত অগ্নিশৰ্মা হৈ পৰিছে আৰু এনেদৰে তেওঁলোকে নিজৰ যি ক্ষোভ আছে বা যি অসন্তুষ্টি আছে সেয়া ব্যক্ত কৰা পৰিলক্ষিত হৈছে।